dim tu malahi ko kalot manat kalapor jan niki he pine ahilu dia raja ko loi ja ko ku raja he raja ko ei tu ha e boy bil ka tu ha jabo janu he ahilu dia loi ja kali poki notun ke bia patise he he boisi hobo de ya loi ja ya ko loi ja ei kalapor jan niki tom pitie di uthai loi ja bolisile denied. Aila nai. Ahila nai oi. Ahila ahila. Kuna ahila oi kita. Eh batne. আমাৰ লকডাউন চলি আছে তো হেইটো কাৰণে আমাৰ গাঁও জি সকল মানে দুখীয়া মানুহ আছে হেইখিনি মানুহক আমি মানে অকমান সহায় দিম বুলি এখন মিটিং পাতিম বুলি তত বিজাই বুইজুলু আহুতেই পালেই নহয় পুলিশ কি দেখি হেই ইটো আকমুকে ইটো হৈছিলে মানে তত আগে মইয়ে পালোঁ হি এ বলাব না লাগে আ এবেলা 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 এই কথাটো গম পাইল নহয় ৰবি এ মিটিং আৰু এখন আছে এই দাদা কেজন লোক কোন গৈ গৈ মানে গৈ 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 আও গৈ Ya. Hei, mantap.
অঁ তোমালোক আহিলা, ইমান দৌৰি আছো আকৌ। হা হা আমি কাইলৈ ওলাম, কাইলৈ 9-10 বজাতে ওলাই দিম। কি কয়, আজিতো সন্ধিয়া হ'লে, হ'ব আৰু এতিয়া ঘৰলৈ যাওঁ, নহ'লে পুলিচে পালে তাৰ ভিতৰত দিব। কি কোৱা যায়, কাইলৈ হ'ব অকণো? অঁ ঠিক আছে ঠিক আছে। বাইদেউ অ' বাইদেউ বহিছে, এই আমি লগৰকেইটাই মিলি পেলাই সাহায্য দিবলৈ আহিছিলোঁ। ভালদৰে থাকিব, জানিছেই নহয় দেশত এই COVID-19 যিটো মহামাৰী চলি আছে, তাক লৈ আপোনালোকে অলপ মানে ভালদৰে থাকিব আৰু, হাত মুখ ধুই থাকিব মানে। হ'ব এই কাকি কাহো নাই যাবে, একদম ঘৰমে থাকবি হৈ, বেমাৰ এটা ভূত খাতাৰা আহে, ঘৰমে থাকবে, টেনচন নাই লাগে, ঘৰমে থাকবি হৈ। অঁ ঠিক আছে ঠিক আছে। ঐ ৰাজা ভাই, ঐ ৰচোন ৰ, এই কিমান আছে চাচোন, এই নাই নেকি? তাকে তাকে চাচোন চাচোন, একেবাৰে অকণমানে আছে নেকি? তুমি কোৱা যায় এতিয়া অঁ দিব লাগিব। ৰ ৰ চাওঁ চাওঁ চাওঁ, এই গোটেইখিনি মিলি পইচাকে দি দিম নহ'লে। আমি এই আপোনাক কিবা এটা সাহায্য দিব আহিছিলোঁ এই লকডাউনৰ কাৰণে, গোটেইখিনি ঘূৰি যিখিনি পাৰিছোঁ আৰু, শেষত এই কমকৈ হ'লেও আপোনাক কিবা এটা দি থৈ গৈছোঁ, বেয়া নাপাব দেই। ঘৰতে থাকিব, ভালদৰে থাকিব, কাৰণ ফেচবুকত এনেবোৰ পোষ্ট প্ৰায় সমালোচনাত পৰিছে যে মানে এই লকডাউনৰ সময়ত সহায় কৰিবলৈ মানে ফটো তুলিছে, মানে যিবোৰ দৰিদ্ৰ পৰিয়াল আছে, যিবোৰ দুখীয়া আছে, দিন হাজিৰা কৰি খোৱা মানুহবোৰক তেতিয়া সহায় কৰিব গৈ পিনে তেওঁলোকক মানে বস্তু দিয়া সময়ত ফটো তোলে। চ' ফটো তোলাটো এনে হয় যেন তেওঁলোকক মানে অলপমান বেছিকৈ অনুভৱ কৰাই দিয়া হয় যে তেওঁলোকৰ একোৱেই নাই খাবলৈ, বা একোৱেই তেওঁলোকৰ মানে সেইখিনি যোগাযোগ কৰাৰ ক্ষমতা নাই, বহুতখিনি কথাই মানে তেওঁলোকক ডাউন পেলাবলৈ যোৱাৰ নিচিনা এটা অনুভৱ হয়। চ' তেনে কৰিব নালাগে, যদি আপোনাৰ মনৰ পৰা সহায় কৰিছে, যদি মনৰ পৰা আপোনালোকে যদি কিবা এটা ভাল কাম কৰিছে, তেনেহ'লে আনক দেখুৱাৰ প্ৰয়োজন হয়তো নাই বুলি ভাবোঁ। কিন্তু এটা কথা ঠিক, এইখিনি সময়ত ইমান বিপদ হৈছে, যদি এজন মানুহে যদি ফটো এটা শ্বেয়াৰ কৰে তেনেকে মানে যে মই সহায় কৰিছো, ধৰি লওক এতিয়া মই সহায় কৰিছো বুলি মই যদি ফটো এখন মানে ফেচবুকত শ্বেয়াৰ কৰোঁ,
আন এজনেও হয়তো ভাবিব পাৰে যে মই ফটো শেয়ার কৰিম সো মই অলপান সহায় কৰি দিও কিন্তু ফটো তাৰ বিনিময়ত মই ফটো লিপিনে মানে মানুহৰ ফোকাসত আহো বুলি ভাবিব পাৰে সো তাত এটা প্লাস পইণ্টো আছে যে জিবুৰে একদম খাবলৈ পোৱা নাই তাত এহা জৈতু হেই ফটোখনৰ কাৰণে এহা জৈতু খাবলৈ পাইছে জি একেবাৰে খাবলৈ পোৱা নাই কিন্তু এটো ভাল কথা নহয় বিহু যে আনক ডাউন দিপিনে নিজৰ মানে কিবাটা কৰিবলৈ যোছ যদি আপোনালোকে সহায় কৰিব বিচাৰি তেনেহলে মনৰ পৰা কৰক ভগৱানে আপোনাক নিশ্চয় মংগল কৰিব তো তাৰ পাছত কি হল ভিডিওটো আপোনালোকে শেয়ার কৰিব যিমান পাৰে ভাল লাগিলে কমেন্টত জনাব আৰু যদি কিবা বেয়া পাইছে যদি বেয়া কিবাটা মাইনাস পইণ্ট দেখিছে তেনেহলে কমেন্টত আপোনালোকে জনাব সো মাইনাস পইণ্টটো আমি যাতে প্লাস কৰিব পাৰো তাৰ বাবে আমি চেষ্টা কৰিম তো আৰু নেক্সট পাৰ্ট আহিব ইয়াৰ আপোনালোকে এই হাঁহি যি হাঁহি সময়ৰ অলেখ কাহিনী ইয়াৰ মেইন কাৰণটো আপোনালোকে বুজি পাইছে হয়তো সো এইটো আপোনালোকে ভালদৰে আনকো চাবলৈ দিব ধন্যবাদ জয় অসম।